হে গাইছ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আমাৰ আজি ফাৰ্ষ্ট আপডেটটো হৈছে জনপ্ৰিয় ইউটিউবাৰ মুস্তাফিজুৰ ৰহমানৰ ওপৰত। মুস্তাফিজুৰ ৰহমানৰ ওপৰত এগৰাকী যুৱতীয়ে এটা মিছা অভিযোগ আনিছিলে। ছ' ৰিচেণ্টলি মুস্তাফিজুৰ ৰহমানে সেই ঘটনাটোৰ ওপৰত এটা ভিডিঅ' আপলোড কৰিছে। তাৰ এটা সৰু ভিডিঅ' ক্লিপ চাই লওঁ আহকচোন। সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ ডেস্ক্ৰিপশ্যনত যাব, লিংক দিয়া আছে। আৰু তাৰপিছত পাৰণ মিউজিকৰ কথা মই এই ভিডিঅ'ৰ পৰৱৰ্তী ভিডিঅ'ত কম বাৰু। তেওঁলোকৰ চেনেল ডিচিবেল হৈছে কি হোৱা নাই, তো তেওঁলোকে মোৰ ওপৰত ব্লেম দিছে নিউজ চেনেলত গৈ পেলাই। আৰু মোৰ নিউজ চেনেলৰ প্ৰয়োজন নাই বাৰু, মোৰ অসমত ছাবস্ক্ৰাইবাৰ আছে, অল অসমত। মোৰ ইয়াতে ভিডিঅ' বনালে অল অসমে পাই যায়, আৰু সেইকাৰণে মই এইটো ব্যৱস্থা বাছি লৈছোঁ। আৰু 2 নম্বৰ কথা, পাৰণ মিউজিকে যে মোৰ ওপৰত ব্লেম দিছে, তেওঁলোকে MA পাছ BA পাছ, তেওঁলোকে যদি MA পাছ BA পাছ ইউটিউবৰ ৰুল ৰেগুলেশ্যন নাজানে কিয়, মই কম এই বিষয়ত। মোৰ হাতত প্ৰুফ আছে তেওঁলোকে যে ৰুল ৰেগুলেশ্যন নাজানে ইউটিউবৰ। তেওঁলোকে ভিডিঅ' বনালেই হ'ল, কাটি দিলেই হ'ল, চব ভিডিঅ'ৰ ওপৰত আমি ৰিপৰ্ট কৰিব পাৰোঁ যদি কোনোবা ভিডিঅ' বেয়া লাগে। আৰু মোৰ তেওঁলোকৰ ভিডিঅ' বেয়া লাগিছিল, মই তেওঁলোকৰ ভিডিঅ'ৰ ওপৰত ৰিপৰ্ট মাৰিছোঁ। কাৰণ তেওঁলোকৰ অভদ্ৰ আমি যদি ইউটিউবত কৰে, আমি ভদ্ৰ ইউটিউবাৰ, তেওঁলোকৰ কাৰণে বদনাম হ'ল যেনেকৈ হৈছোঁ এতিয়া। আৰু সেইকাৰণে তেওঁলোকে ইলজাম দিছে, তেওঁলোকক পথৰ ভিকাৰী বনাইছোঁ। আমাৰ আজি নেক্সট আপডেটটো হৈছে ডিম্পু বৰাৰ ওপৰত। আপোনালোকে নিশ্চয় গম পায় যে ডিম্পু বৰা নলবাৰীত এখন দোকান আছে, যিখন দোকানত বাইকাৰসকলৰ বস্তু পায়। ডিম্পু বৰাই সেই দোকানৰ বস্তু এতিয়াৰ পৰা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰিব পাৰিব, মানে ডিম্পু বৰুৱা দোকানৰ বস্তু অনলাইনত কিনিব পাৰিব। এইটো বিষয়ে ডিম্পু বৰুৱাই ষ্টৰি শ্বেয়াৰ কৰিছিলে, তেওঁ কি কৈছে সৰু ভিডিঅ' ক্লিপ এটা চাই লওঁ আহকচোন। তো দোস্ত, আছো দোকানত আৰু আমাৰ এই দোকানখন অলপমান মানে বেলেগ ষ্টাইল মানে চিষ্টেম কৰা হ'ব, কাৰণ বহুতেতো বহুত দূৰৰ পৰা দোকানত আহিব নোৱাৰে না। তো আমি দোকানৰ পৰা বস্তু আপোনাৰ ঘৰত 2-3 দিনৰ ভিতৰত ডেলিভাৰী চিষ্টেম ডেলিভাৰী দি দিম। তার কারণে যাবতীয় প্রস্তুতি করে আসো, যে কেনেকুৱাকে হোয়াটসঅ্যাপত অর্ডার করব, কিন্তু হেলমেট সব বস্তু। তো আপনি যদি হেলমেট কিনিম কিনিম বলে দূরের পর ভাবি আছে, ডিব্রুগড়, ধেমাজি, ধুবুরী, গোয়ালপাড়া, ঢকুয়াখানা, সেইফালে একদম কবার পড়া, তো পাই যাব। অলপমান টাইম লাগিব, 7 দিনমান ধৈর্য রাখক। আর হেলমেটের লগত আমি আরো কিবা কিবি বস্তু পঠাই দিম আপনার, মানে বেলেগ টাইপের হবো, মানে এইটো মানে দেওয়া দেওয়া কি ভিডিঅ'টো আজি ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু নতুনকৈ চেনেলটো কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই। মোৰ দুপাখী মোৰ মনৰ বতৰা।